কুকুরা বলিয়ে কান্দিছে ঐ মাকনৰ জীয়েকে বিয়া হোৱা খবৰটো পাই। ঐ ৰক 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 ৰক, বুজি নাপালো, কুকুৰা পোৱালি অকেলে কান্দিব? মানে কুকুৰা পোৱালিটো হৈছে এজন মানুহ, এজন ডেকা ল'ৰা, যিজন ডেকা ল'ৰাৰ নিক নেম, তাৰ মানে ঘৰত মতা নাম হৈছে কুকুৰা পোৱালি। তেওঁ ভাল পাইছিলে মাকনৰ জীয়েকক। মাকনৰ জীয়েকে সেই কুকুৰা পোৱালিটোক এৰি থৈ গ'ল, বেলেগলে বিয়া হৈ গ'লগে, তেতিয়া সি নেকা দিবনে? আচ্ছা বুজি পালোঁ দে, বা কণ্টিনিউ কণ্টিনিউ। মিছাকে নকবি সঁচাকে ক, ৰাতি কম্বলৰ ভিতৰত সোমাই মোবাইলত ফুচফুচাই কথা পাতনে নাই? কেতিয়াবা কেতিয়াবা পতা হয় বাৰু, এইটো হৈছে প্ৰকৃতিৰ নিয়ম। মই হলে নেপাতো ভাই, পাতি পোৱা নাই। মিছা কথা, এইটো হৈছে প্ৰকৃতিৰ নিয়ম। বেল বাজিব, আমাৰ ছাৰে টিকলিংকে আহিব। গুড মৰ্ণিং ছাৰ, গুড মৰ্ণিং ছাৰ, গুড মৰ্ণিং ছাৰ, গুড মৰ্ণিং ছাৰ। Yes, yes, good morning. আজি মই তহঁতৰ কাৰণে এটা বৰ ধুনীয়া বস্তু লৈ আহিছো। কি ছাৰ? আকস্মিক বক্তৃতাৰ প্ৰতিযোগিতা। অকামাই ছাৰ, আকস্মিকভাৱে যে প্ৰতিযোগিতা কৰিব লাগে, বক্তৃতা দিব লাগে, হেতু। অ' হেতু, পাৰিবি না নোৱাৰ? হাম লগগো ছাৰ, আপনে নোৱাৰিম বুলি ভাবতা হে কিয়া? পাৰিম ছাৰ, পাৰিম ছাৰ। ফটা ফটা হিন্দীখন মাৰি ডায়লগ দিব নালাগে, দেখিলে লেখিম নহয় কোনে কিমান পাৰে। অকে ছাৰ, তেনেহলে ষ্টাৰ্টটো কৰিয়ে দিব লাগে। হ'ব হ'ব, মই গোটেই কামখিনি কৰিবৰ বাবে আমাৰ বাহুবলীক মাতি আনিছো। বাহুবলী, বাহুবলী, প্লিজ কাম হিয়াৰ। একেবাৰে বেল চেল বজাই আহিছে। হেল্ল' গাইজ, হেল্ল' গাইজ, গুড মৰ্ণিং, গুড মৰ্ণিং, গুড মৰ্ণিং। আৰম্ভটো মাৰি দে ঐ বাহুবলী, মাৰি দে। আমি ৰেডি হৈ আছো ছাৰ। পৰম চৰৰ, আজি আকস্মিক বক্তৃতাৰ সভাপতি মহোদয় লগতে ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় দেখি আছা এইকেইদিন আমাৰ অসমত ঘনে ঘনে একেৰাহে বৰষুণ পৰি আছে, আৰু সেই বৰষুণকে কেন্দ্ৰ কৰি আমি এটা প্ৰতিযোগিতা অনুষ্ঠান আৰম্ভ কৰিব লৈছো, যিটোৰ নাম হৈছে আকস্মিক বক্তৃতাৰ প্ৰতিযোগিতা। গতিকে তোমালোকে এজন এজনকৈ যোনে যেনেকৈ পাৰা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ পাৰিবা বুলি ঘোষণা কৰিলো। চকুকেইটা ডাঙৰ কৰি কৈ প্ৰথমতে মই আহিলো ছাৰ। বঢ়িয়া হৈছে, বঢ়িয়া হৈছে। নিয়মবিলাকতো জানো, এই বক্সৰ পৰা এটা টুকুৰা উঠাব লাগে, তাত কি লিখা আছে সেইটোকে ক'ব লাগে, পাৰিবি? পাৰিম ছাৰ। দে ভাইটি, আৰম্ভ কৰি দিয়া, কৰি দিয়া। জয় বাবা মূলেশ্বৰ কাইটি, মংগল কৰিবা, আশীৰ্বাদ কৰিবা। ইয়াত আকৌ মূলেশ্বৰ কাইটি কবা আহিল? নহয় ছাৰ, আৰম্ভ কৰিছো মই। কি পালোং, কি পালোং, কি পালোং, ভূত জলকীয়া, আয়ক কামায় ভূত জলকীয়া। কি পালি ঐ ছাৰ? ভূত জলকীয়া। পাৰিবি দে, পাৰিবি দে, মোৰটোৰ ওপৰত বিশ্বাস আছে, তই ক'বলে পাৰিবি। হ'ব ছাৰ, আৰম্ভ কৰিছো আৰু। বেষ্ট অফ লাক থাকিল দে সানি, বঢ়িয়া বঢ়িয়া, পাৰিবি দে, পাৰিবি দে। এ মই কৈছো তই পাৰিবি, বেষ্ট অফ লাক বন্ধু। থ্যাংক ইউ, থ্যাংক ইউ, মই তো নোৱাওঙে, তহঁতৰ আশীৰ্বাদতে হে যদি হে কিবা এটা কৰিব পাওঁ, চেষ্টা কৰিম আৰু দে, আৰম্ভ কৰিছো। নমস্কাৰ, আজি সভাৰ পৰম শ্ৰদ্ধাৰ সভাপতি মহোদয় আৰু সদন, আজি আকস্মিক বক্তৃতাত পটককে আকস্মিকভাৱে মোৰ পালত পৰিলে ভূত জলকীয়া। যিবিলাক জলকীয়া ডাঙৰ ডাঙৰ গোটালি গোটালিকে গছত লাগি থাকে তাকে ভূত জলকীয়া বুলি কোৱা হয়। ভূত জলকীয়া নামটো বৰ বেলেগ ধৰণৰ, ইয়াত কোনো ধৰণৰ ভূত প্ৰেত নাথাকে, তথাপি ইয়াক ভূত জলকীয়া বুলি কোৱা হয়। আমি সকলোৱে জানো জলকীয়া খালে আমাৰ মুখত পুৰে, কিন্তু ভূত জলকীয়া খালে আৰু ডবলকে পুৰে, ইয়াৰ গোন্ধটো বৰ বেলেগ ধৰণৰ, শুমিলে ৰমক ৰমক জমক জমক কৰে। লগতে এটা কথা আমি ক'বই লাগিব যে ভূত জলকীয়া আৰু চেনীৰ মাজত এটা এৰিব নোৱাৰা সম্পৰ্ক আছে। বাবা বাবা, এইবোৰ কি কৈছ তই? ভূত জলকীয়া আৰু চেনীৰ মাজত কি সম্পৰ্ক থাকে?
ৰবহৰ মাজতে টেপেক টেপেককে মাটি নিদিব, এনেকে মাটি দিয়ে নেকি? হব হব, আৰম্ভ কৰা, আৰম্ভ কৰা। আমি সকলোৱে জানো যে ভূত জলকীয়া আৰু চেনীৰ মাজত এটা এৰিব নোৱাৰা সম্পৰ্ক আছে। বিশেষকৈ সৰুকালৰ কথা, সৰুতে আমি যেতিয়া ভূত জলকীয়াৰ লগত ভাত নাইবা অন্যান্য কিবা বস্তু খাইছিলো, তেতিয়াতো আমাৰ মুখত বৰ লেতেৰা পৰিছিলে। আৰু সেই লেতেৰা পোৱাৰ কাৰণে 3 ফুট, 4 ফুট, 5 ফুট, 6 ফুট ওপৰলৈকে টকলক টকলককে জাপ মাৰি ফুৰিছিলো। অবশেষত উপায় নাপাই সেই পোৱাখিনি নাইকিয়া কৰিবৰ কাৰণে মিঠা মিঠা বস্তু চেনী ব্যৱহাৰ কৰিছিলো, আৰু চেনী খাই খাই মুখৰ পৰা সেই পোৱাখিনি গুচাই পেলাইছিলো। গতিকে আমি ক'বলৈ পাওঁ যে চেনী আৰু ভূত জলকীয়াৰ মাজত এটা এৰিব নোৱাৰা সম্পৰ্ক আছে। পৰম শ্ৰদ্ধাৰ আজি সভাৰ সভাপতি মহোদয় আৰু সদন, ইমানে কৈ মোৰ চমু বক্তব্য সামৰণি মাৰিলো। ধন্যবাদ। কেনেকুৱা হল ছাৰ? এ পাৰিছ পাৰিছ দে, কবলে বৰ ধুনীয়া কৈছ। থেংক ইউ ছাৰ। উলুটা পুলুটা পুলুটা উলুটাকে হলো ছানিয়ে বৰ ধুনীয়াকে কলে। নেক্সট প্ৰতিযোগী, নেক্সট প্ৰতিযোগী মই কৈ ছাৰ। বঢ়িয়া বঢ়িয়া, থেংক ইউ ছাৰ। কিলং কিলং কিলং, অকে, এইটো কি গান? ফকটিয়া গান, কমেডি গান। ছাৰ মই কিবা এটা পাইছো। কি পালি, তানকে পঢ়ি শুনাচোন। ছাৰ ফকটিয়া গান মানে কমেডি গান, হাঁহি উঠা গান। বঢ়িয়া হব তেনে, ফকটিয়া গান কমেডি গানৰ ওপৰত কওঁ তই কিবা। অকে ছাৰ। পৰম শ্ৰদ্ধাৰ ৰাজি সভাৰ সভাপতি মহোদয় আৰু সদন, আজি আকস্মিক বক্তৃতা আকস্মিকভাৱে মোৰ পালত পৰিছে ফকটিয়া গান মানে কমেডি গান, হাঁহি উঠা গান। মজা হব মজা হব, হয় নেকি? ইয়াত থকাটোহে জানে, কবলে পাওঁ না নোৱাৰো? পাৰিবি দে পাৰিবি দে। অকে ছাৰ, এই ফকটিয়া নাইবা কমেডি গান বুলি ক'লে যিবিলাক প্ৰফেচনেল গান সেইবিলাক গান নহয়, সেইবোৰকে অকণমান বেলেগ ধৰণে সজাই পেলাই, মানে সজাই মেলি বেলেগ ধৰণে হাঁহি উঠা বনাই দিয়াবোৰে হৈছে ফকটিয়া গান নাইবা কমেডি গান। যেনে পুখুৰী খান্দিছো মই মাছ পুহিবলৈ, খান্দি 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 ভাগৰি পৰিলো পানী নোলালে, এতিয়া কি কৰো মই, পইচাও খতম হ'লাই, দেউলিয়া হৈ বহি আছো মই, পিতায়ো দিছে গালি ঐ, আইও দিছে গালি ঐ, বায়ো দিছে গালি ঐ, ককায়ো দিছে গালি ঐ। ও কামা, বঢ়িয়া বঢ়িয়া বঢ়িয়া। থ্যাংক ইউ স্যার। এবিলাকে হইছে ফকটিয়া গান মানে হাঁহি উঠা গান, লগতে আরো আছে জেনে। সামৰণি মাৰিব নালাগে দে, সুন্দৰ হৈছে। ইয়াকে কয় টেলেণ্ট।